Number 194 11 নম্বৰ কুৱেশ্যনটো আমি আলোচনা কৰিম কি দিয়া আছে 21 সেন্টিমিটাৰ ব্যাসৰ অৰ্ধবৃত্ত এটাৰ পৰিধি আৰু কালি নিৰ্ণয় কৰা 21 সেন্টিমিটাৰ ব্যাসৰ অৰ্ধবৃত্তৰ কথা কৈছে আমাক বৃত্তৰ কথা কোৱা নাই অৰ্ধবৃত্ত মানে আধা বৃত্তটোৰ আধাৰ আমাক পৰিধি আৰু কালি নিৰ্ণয় কৰিব দিছে পাইৰ মান আমাক দিয়া আছে 7/22 বুলি গতিকে এইটো আমি কেনেকৈ কৰিম সো আমাক ব্যাস দিয়া আছে কিমান 21 সেন্টিমিটাৰ গতিকে এই অৰ্ধবৃত্তটোৰ ব্যাসাৰ্ধ আমি উলিয়াব পাৰিম 21 ৰ আধা হৈ যাব 21 ৰ আধা কৰিলো কৰি আমি কি কৰিম আমি অৰ্ধবৃত্তটোৰ পৰিধি আমি উলিয়াম পৰিধি উলিয়াই উঠি আমি কি কৰিম কালি উলিয়াম যেটো কালি উলিওৱাৰ সূত্ৰ আছে এতিয়া চোৱা ইয়াতে আমাক বৃত্তৰ কথা কোৱা নাই ইয়াতে আমাক অৰ্ধবৃত্তৰ কথা কৈছে গতিকে যেতিয়া আমি পৰিধি উলিয়াম এনে আমাৰ বৃত্তৰ পৰিধিৰ সূত্ৰটো কি হয় 2πr ঠিক আছে যেতিয়া আমাক অৰ্ধবৃত্ত বুলি কৈছে কোৱাৰ লগে লগে আমাৰ আগত কি হ'ব হাফ 2πr যেটো আমাক অৰ্ধ মানে আধা কৈছে গতিকে আমি হাফ লিখিম ঠিক আছে কৰি চালে বুজি পাবা বাৰু কৰি চাও চোৱা অৰ্ধবৃত্তটোৰ ব্যাস আমাক দিয়া আছিল কিমান 21 সেন্টিমিটাৰ গতিকে আমি ব্যাসাৰ্ধ উলিয়াই ল'ব পাৰিম এই ব্যাসৰ আধা মানে 21 ৰ আধা কিমান হ'ব 10.5 সেন্টিমিটাৰ গতিকে অৰ্ধবৃত্তটোৰ পৰিধি চোৱা বৃত্তৰ পৰিধি মই কৈছিলো যে বৃত্তৰ পৰিধি মানে আমি কি জানো যে 2πr বৃত্তৰ পৰিধি ইয়াতে যেটো আমাক অৰ্ধবৃত্ত কৈছে গতিকে আগত এটা আমি হাফ দিব লাগিব ঠিক আছে অৰ্ধ মানে আধা সেই কাৰণে আমি হাফ দিছো এটা হাফ ইনটু 2 ইনটু পাইৰ মান আমাক দিয়া আছিল 22/7 ইনটু r কিমান পালো আমি এটো ব্যাসাৰ্ধ 10.5 সেন্টিমিটাৰ এটো টু আৰু এটো তোমাৰ কটাকটি গল থাকিল কি আমাৰ 22/7 ইনটু 10.5 সেন্টিমিটাৰ এতিয়া চোৱা এই 22 ইয়াতে চোৱা এইটো এটা আমাৰ ভগ্নাংশত আছে এইটোৰ ক্ষেত্ৰত ইয়াতে আমাৰ 10.5 আছে তাৰ মানে কি তলত এটা আমাৰ 1 এটা আমাৰ আছে ঠিক আছে তলত এটা আমাৰ 1 আছে গতিকে আমি কি কৰিম 7 ৰ লগত 1 পূৰণ কৰিলো 7 হল আৰু 22 ৰ লগত আমি এটো কি কৰিম 10.5 আমি পূৰণ কৰিম কিমান হ'ব 231 হ'ব 231 এতিয়া 7 ৰে 231 ক যেতিয়া আমি হৰণ কৰিম কিমান পাম 33 সেন্টিমিটাৰ তাৰ মানে আমি অৰ্ধবৃত্তটোৰ পৰিধি কিমান পালো 33 সেন্টিমিটাৰ এতিয়া আমি কি কৰিম যে অৰ্ধবৃত্তটোৰ কালি আমি উলিয়াম বৃত্তৰ কালি উলিওৱাৰ সূত্ৰটো কি আছিল পাই r স্কয়াৰ যেটো আমাক অৰ্ধবৃত্ত বুলি কৈছে গতিকে ইয়াতে আমি হাফ দি দিছো অৰ্ধ মানে আধা গতিকে হাফ এটা হাফ ইনটু পাইৰ মান কিমান দিয়া আছিল 22/7 ইনটু r ৰ মান আমি কি পাইছিলো বুজিছোৱা 10.5 পাইছিলো r মানে ব্যাসাৰ্ধ 10.5 পাইছিলো গতিকে 10.5 সেন্টিমিটাৰ ইয়াতে স্কয়াৰ আছে ইয়াতে স্কয়াৰ দিলো এতিয়া চোৱা এই দুটা আমি পূৰণ কৰিলো 7 দুগুণ 14 22 এগুণ 22 পূৰণ 10.5 সেন্টিমিটাৰ স্কয়াৰ আছে তাৰ মানে কি বুজিম যে দুটা 10.5 সেন্টিমিটাৰ আৰু 10.5 সেন্টিমিটাৰ আমাৰ কি হৈ আছে পূৰণ হৈ আছে গতিকে লিখিলো চোৱা এই দুটাৰ পূৰণ কৰি আমি কিমান পাম 110.25 সেন্টিমিটাৰ স্কয়াৰ এতিয়া চোৱা এই দুটা আমি কটাকটি কৰিব পাৰিম 7 ৰে 14 যাব আৰু 11 ৰে 7 ৰে 14 যাব কিমান দুবাৰ 7 দুগুণ 14 আকৌ 11 ৰে কিমান যাব দুবাৰ 11 দুগুণ 22 মানে 2 ৰে গ'ল আমাৰ ঠিক আছে 2 ৰে গ'ল 7 বাৰ আৰু 11 বাৰ গতিকে আমি কটাকটি কৰি দিলো এতিয়া আমাৰ কি হ'ব 11/7 ইনটু 110.25 সেন্টিমিটাৰ স্কয়াৰ গতিকে আমাৰ 11/7 ইনটু 110.25 সেন্টিমিটাৰ স্কয়াৰ থাকিল এতিয়া কি কৰিম ইয়াতে চোৱা ইয়াতে একো নাই তাৰ মানে ইয়াতে এটা আমাৰ একটা আমাৰ আছে গতিকে 7 গুণ 7 আৰু 11 লগত এইটো আমি পূৰণ কৰিম কিমান হ'ব এইখিনি 1212.75 সেন্টিমিটাৰ স্কয়াৰ এটা 7 ৰে এইখিনি হৰণ কৰিলে আমি কি পাম 173.25 সেন্টিমিটাৰ স্কয়াৰ গতিকে আমি অৰ্ধবৃত্তটোৰ কালিও আমি পাই গলো এইখিনি যদি হে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি লবা তেতিয়া মই দিয়া ভিডিঅৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাব সো এটা 12 নম্বৰ কুৱেশ্যনটো আমি চাম বৃত্তাকৃতিৰ কাঁহী এখনৰ কালি 38.5 বৰ্গ সেন্টিমিটাৰ কাঁহীখনৰ পৰিধি কিমান হ'ব উলিওৱা পাইৰ মান আমাক দিয়া আছে সো বৃত্তাকৃতিৰ কাঁহীখনৰ কালি আমাক দিয়া আছে আমি উলিয়াব লাগিব পৰিধি গতিকে পৰিধি উলিয়াবৰ কাৰণে আমাক কি লাগিব ব্যাসাৰ্ধ আমাক লাগিব মানে আমাক r ৰ মান লাগিব গতিকে আমি কি কৰিম এই কাঁহীখনৰ কালিৰ পৰা আমি r ৰ মান উলিয়াই লম তাৰ পিছত আমি কাঁহীখনৰ পৰিধি উলিয়াম ঠিক আছে কৰি চাও প্ৰশ্নটো আমাক দিয়া আছিল যে বৃত্তাকৃতিৰ কাঁহী এখনৰ কালি 38.5 বৰ্গ সেন্টিমিটাৰ
এটা যে তোমাক বৃত্তাকৃতি বুলি কৈছে মানে বৃত্ত এটাৰ কথা কৈছে বৃত্তৰ কালি মানে আমি কি বুজো পাই r স্কয়াৰ গতিকে মই এইখিনিক বৃত্ত এটাৰ কালি এখনৰ কালিক আমি কি বুলি লিখিব পাৰো পাই r স্কয়াৰ ইজ ইকুৱেল টু 38.5 বৰ্গ সেন্টিমিটাৰ এটা পাইৰ মান আমাক দিয়া আছিল 22 ডিভাইড বাই 7 r স্কয়াৰ ইজ ইকুৱেল টু এইখিনি এতিয়া সো আমি কি কৰিম এই 22 r স্কয়াৰ আমি ৰাখি এই যেটো 7 আমাৰ হৰণ হৈ আছে এইটো আমি সমান চিন্তালৰ সো সাইডে আমি লৈ আহিম মানে 38.5 লগত লৈ আহিম লৈ আহিলে কি হৈ যাব পূৰণ হৈ যাব পূৰণ হৈ গল কিয় কাৰণ ইয়াতে আমাৰ হৰণ হৈ আছে 22 লগত গতিকে এইফালে আনিলে পূৰণ হৈ যাব এতিয়া চোৱা 22 r স্কয়াৰ ইজ ইকুৱেল টু এই দুটা পূৰণ কৰিলে আমি কি পাম 269.5 বৰ্গ সেন্টিমিটাৰ এটা যেহেতু আমি r ৰ মান উলিয়াব লাগিব গতিকে আমি r স্কয়াৰ টো এক্সট্ৰা কৰি ৰাখি কি কৰিলাম এই 22 যেটো আমাৰ r ৰ লগত পূৰণ হৈ আছে এই 22 আমি কি কৰিম সমান চিন্তালৰ এটো সাইডে আমি লৈ আহিম লৈ আহিলে কি হৈ যাব 269.5 ৰ লগত হৰণ হৈ যাব কাৰণ ইয়াতে আমাৰ পূৰণ হৈ আছিল ইয়াতে আমাৰ হৰণ হৈ গল এতিয়া আমি 22 ৰে আমি এইখিনি হৰণ কৰিলে আমি কি পাম হৰণ কৰিলে 12.25 সেন্টিমিটাৰ স্কয়াৰ মানে আমি r স্কয়াৰৰ মান পাই গলো এতিয়া যে ইয়াতে আমাৰ স্কয়াৰ আছে গতিকে এই স্কয়াৰটো উঠাবৰ কাৰণে এইটুক আমি কৰি লব লাগিব স্কয়াৰত কিমান হ'ব 3.5 সেন্টিমিটাৰ স্কয়াৰ 3.5 সেন্টিমিটাৰ স্কয়াৰ হৈ যাব নহয় এটা আমি দুটা মই একেলগে কৰি দিছো স্কয়াৰটো আমি উঠাই দিছো ইয়াৰে স্কয়াৰ উঠাই দিছো কিমান হৈ যাব 3.5 সেন্টিমিটাৰ বা ইয়াতে মাজতে এটা লাইন তোমালোকে লিখিব পাৰা এনেকৈ r স্কয়াৰ ইজ ইকুৱেল টু 3.5 সেন্টিমিটাৰ স্কয়াৰ ইয়াৰে স্কয়াৰটো উঠাই দি এইটো পাম r ৰ মান 3.5 সেন্টিমিটাৰ পাই যাম এতিয়া আমাক কাহিখনৰ পৰিধি আমাক উলিয়াব দিছিল গতিকে বৃত্তৰ পৰিধিৰ সূত্ৰটো কি আছিল 2 পাই r গতিকে 2 পাই r 2 পাইৰ মান আমাক দিয়া আছিল 7/22 পূৰণ r ৰ মান আমি পাই গলো কিমান 3.5 গতিকে 3.5 সেন্টিমিটাৰ এতিয়া চোৱা ইয়াতে একো নাই মানে তলত এক এটা আছে ইয়াতে একো নাই মানে তলত এক এটা আছে গতিকে এই 1 7 আৰু 1 পূৰণ কৰিলে কি হ'ব 7 হ'ব আৰু ওপৰৰ কেইটা আমি পূৰণ কৰিম 2 পূৰণ 22 পূৰণ 3.5 সেন্টিমিটাৰ এই তিনিটা পূৰণ কৰিলে আমি কি পাম 154 পাম 154 আৰু তলত থাকিব আমাৰ 7 এতিয়া 7 ৰে 154ক আমি হৰণ কৰিলে কিমান পাম 22 সেন্টিমিটাৰ তাৰ মানে কাইখনৰ পৰিধি হ'ব আমাৰ 22 সেন্টিমিটাৰ এতিয়া 13 নম্বৰ কোৱেশ্চনটো চোৱা 30 মিটাৰ বাহু বিশিষ্ট বৰ্গাকৃতিৰ বাগিচা এখনৰ সীমাৰ ভিতৰেদি 1 মিটাৰ প্ৰস্থৰ ৰাস্তা বন্ধা হৈছে ৰাস্তাটোৰ কালি নিৰ্ণয় কৰা গতিকে এইটো আমি কৰি চাম সমাধান আমাক কি কৈছিল যে 30 মিটাৰ এখন বাগিচাৰ কথা কৈছিল এখন ধৰিলা বাগিচা 30 মিটাৰৰ বাহু গতিকে বাহু আমি 30 মিটাৰ লিখিলো এই বাগিচাখনৰ ভিতৰেদি আমাক কি কৈছিল যে 1 মিটাৰ প্ৰস্থৰ আমাক কি কৈছে এটা ৰাস্তা এটা বন্ধা হৈছে বুজিছা 1 মিটাৰ প্ৰস্থৰ এটা ৰাস্তা বন্ধা হৈছে গতিকে এইটো কি হ'ব এইখিনি 1 মিটাৰ এইখিনিও গতিকে চাৰিওখিনি আমাৰ কি হ'ব 1 মিটাৰ মানে এই ৰাস্তাটো আমাৰ 1 মিটাৰ প্ৰস্থৰ হয় গতিকে আমাক কি কৈছে যে এই ৰাস্তাটোৰ আমাক কি উলিয়াব দিছে কালি উলিয়াব দিছে চোৱা ৰাস্তাসহ বাগিচাখনৰ কালি কিমান দিশপূৰণ প্ৰস্থ এই ৰাস্তাসহ বাগিচাখনৰ কালি কিমান দিশপূৰণ প্ৰস্থ কিমান আছে 30 মিটাৰ এইখিনিও আমাৰ 30 মিটাৰ কিমান হ'ল 30 পূৰণ 30 মানে 900 মিটাৰ স্কয়াৰ এতিয়া আকৌ আমি বাগিচাখনৰ কালি উলিয়াম এই বাগিচাখনৰ কালি উলিয়াব লাগিলে আমি কি কৰিম এই যেটো আমাৰ 1 মিটাৰৰ যেটো আমাৰ ৰাস্তা আছে চোৱা কালি বুলি কলে দিশপূৰণ প্ৰস্থ হৈ যাব মানে কি হ'ব দিশটো আমাৰ 28 আছে নহয় 28 হলে চোৱা এইখিনি ইয়াৰে 1 গুছি গল ইয়াৰ পৰা 1 গুছি গল কিমান হ'ব যেটো আমাক এইখিনি ৰাস্তা আছে গতিকে আমি ৰাস্তাখিনি মাইনাস কৰিব লাগিব কাৰণ আমি অকল বাগিচাখনৰহে কালি উলিয়াম গতিকে বাগিচাৰ কালি উলিয়াবৰ কাৰণে আমি এই ইফালে 1 মিটাৰ এইফালে 1 মিটাৰ দৈৰ্ঘ্যটো আমি কি কৰি দিম বিয়োগ কৰি দিয়া ললে কি হল আমাৰ 30 ৰ পৰা যদি আমি 2 বিয়োগ কৰি দিও 28 হল আকৌ প্ৰস্থৰ ক্ষেত্ৰটো একেই হ'ব চোৱা এইটো হইলা প্ৰস্থ ইয়াৰেও কিমান 1 মিটাৰ আমি মাইনাস ইয়াৰে 1 মিটাৰ আমাৰ মাইনাস কাৰণ এই 1 মিটাৰটো ৰাস্তা এই 1 মিটাৰটো আমাৰ ৰাস্তা আৰু আমি ৰাস্তাটো আমি মাইনাস কৰিব লাগিব কাৰণ আমি অকল বাগিচাখনৰহে কালি উলিয়াই আছো গতিকে প্ৰস্থ কি হ'ব আমাৰ 28 মিটাৰ স্কয়াৰ গতিকে কি হল আমাৰ মিটাৰ স্কয়াৰ এই কাৰণে লিখিলো ইয়াতো মিটাৰ আছিল গতিকে মই ডাইৰেক্ট মিটাৰ স্কয়াৰ লিখি দিছো ঠিক আছে এই দুটা পূৰণ কৰিলে আমি কিমান পাম 784 মিটাৰ স্কয়াৰ এতিয়া আমি ৰাস্তাটোৰ কালি উলিয়াব পাৰিম
সো বাগিচাখনৰ কালিৰ পৰা যেটো আমাৰ ৰাস্তা সহ বাগিচাখনৰ কালি আছে আমি বিয়োগ কৰি দিম কৰি দিলে আমি কি পাই যাম ৰাস্তাটোৰ কালি পাই যাম গতিকে সোৱা এই গুটেইখিনিৰ পৰা এইখিনি আমি বিয়োগ কৰি দিম কৰি দিলে আমি এইখিনি পাই যাম সোৱা ৰাস্তাটোৰ কালি 900 মানে এইটো 900 আমি বাগিচাখন ৰাস্তা সহ বাগিচাখনৰ কালি পাইছিলো 900 মিটাৰ স্কয়াৰ মাইনাস বাগিচাখনৰ কালি 784 মিটাৰ স্কয়াৰ কিমান হ'ব 116 মিটাৰ স্কয়াৰ ৰাস্তাটোৰ কালি